হেল্ল' বন্ধুসকল, কেনে খবৰ? ভালনে? পূজা আহি আছে, সকলোৱে পূজা কাপোৰ ল'লেনে? মই এটা পূজাত এবাৰ আনকমন টি শ্বাৰ্ট লৈছোঁ। ত' সেই টি শ্বাৰ্টটোৱে আপোনালোকক দেখাবলৈ বিচাৰিছোঁ, আপোনালোকেও পূজা বুলি আনকমন বস্তু এটা পিন্ধিব পাৰে। ত' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ব'লক টি শ্বাৰ্টটো কেনেকুৱা খুলি চাওঁ। এইটোৱে সেইটো টি শ্বাৰ্ট যোনটো মই অৰ্ডাৰ দিছিলোঁ, সেইটো আপোনালোকক খুলি দেখাম। ৰাতি কাম কৰে নকৰে সেইটো সকলোবিলাক খুলি আপোনালোকে চাব। এইটো দেখিবলৈ পাইছে, এইটোৱে এইটো টি শ্বাৰ্ট। এই টি শ্বাৰ্টটো এই স্ক্ৰীণত দেখাৰ দৰে কাম কৰে নকৰে বলক আপোনালোকক চেক কৰি দেখাওঁ। আপোনালোকক স্ক্ৰীণত দেখুৱাৰ দৰে কাম কৰিছে নাই কৰা, একদম সম্পূৰ্ণ তেনেকেই কাম কৰিছে। এই টি শ্বাৰ্টটোৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকক মই দেখাম, স্ক্ৰীণত দেখাই দিম আপোনালোকক। ইয়াৰ দামটোনো কিমান, ইয়াৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব। এইটোৱে সেইটো টি শ্বাৰ্ট যোনটো আপোনালোকে স্ক্ৰীণত দেখাৰ সম্পূৰ্ণ কাম কৰিছে, ল'ব পাৰে আপোনালোকে। ৰাতিও একদম ধুনীয়াকৈ জিলিকি থাকিব, এইটো পূজা আপোনালোকে দুৰ্গা পূজা স্পেচিয়েল একদম বুলি পিন্ধিব পাৰে। ধুনীয়া ধুনীয়া কাম কৰিছে, পিছফালেটো চাই লওক, ধুনীয়া চিম্পুল। সুন্দৰ